Hello friends, Namaskar. Moor channel lo apna loko punarbar swagatam janaisu. Aji moi kola aru gulopia rongor ezur contrast kapur loi aisu embroidery kora. Iar logor eta blouse banaisu. Etia ahokson kene kono kapur jor banalo sao. Iar full tu khub dhuniya lage dekhi bolai. Apna loko gusor par dekhaisu. Sahokson. Sador kon gulopia, kintu iat moi boga aru kola ay full korisu. Aru upor loi horo horo koi disu. আৰু সাইডত পাৰিটো তেনেকৈ এপা ফুল আৰু এটা এটা কলি তেনেকৈ লগাই দিছো আসলটো তেনেকৈ এপা হেপা কৈ দি আকৌ ওপৰলৈ হৰু হৰু কৈ দিছো আৰু ইয়াত বৰ্ডাৰ লাইন এটা মাৰি দিছো আৰু দহিটো ম কলা আৰু বগাই কৰিছো এসাউচন খুব ধুনিয়া লাগে সাদৰখন দেখিবলৈ আৰু ইয়াৰ মেখেলাখন কলাত দিছো মেখেলাখনটো তেনেকৈ এপা হেপা ফুল কৰি ওপৰলৈ হৰু হৰু ফুলৰ কলি এটা এটা কৈ দিছো সাদৰখন যেহেতু গুলপিয়া ৰঙৰ হেতু কানে গুলপিয়া ৰংটো মেখেলাখনত দিছো গুলপিয়া আৰু বগা দুইটা মিলাই দিছো ফুলপা সাও আৰু তলত হৰুকৈ এডাল বৰ্ডাৰ লাইন দিছো এই কলিকেটাও তেনেকৈ গুলপিয়া আৰু বগাৰে কৰিছো খুব ধুনিয়া লাগে দেখিবলৈ আৰু সাদৰখনৰ কাপোৰটো দুপাট্টা কাপোৰৰ হয় এটো বহুত আহল বহল আৰু দেখিবলৈ খুব কোমল লাগে গৰমত পিন্ধিবলৈ খুব ধুনিয়া আৰু সফট হয় খুব ধুনিয়া কাপোৰটো এই কাপোৰটোৰ পৰা আমি হাৰি বনাবও পাৰো গুটে সাদৰ মেখেলাযোৰ খুব ধুনিয়া লাগে দেখিবলৈ আৰু ইয়াৰ লগত মই এটা ব্লাউজো কৰিছো এটো ব্লাউজটো ব্লাউজৰ কালারটো মেখেলাখনৰ লগত মিলাই দিছো আৰু তাত গুলপিয়া আৰু বগাৰে হৰুকৈ পাৰিয়েটি কৰি দিছো হাতখনত কাপোৰযোৰ কেনেকুৱা লাগিলে আপোনালোকে জনাব আৰু লাইক কৰি দিব আৰু যি সকলে মোৰ ভিডিওটো নতুন কৈছে আছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্রাইব কৰি লব আজি লৈ আহিছো ধন্যবাদ